welcome back to my channel. So আজি আমি ইয়াৰ কিটটো খুলি দিলো অটোলগৰ কিটটো সো কিটটো খুলি প্ৰথমত অলপ মডিফাই কৰিব লাগিব কিটটো সব কিটটো খোলা খুলি হৈ গল অলৰেডি ডাইৰেক্ট বাইকৰ লুকটো চেক কৰিব পাৰে ফাৰ্স্টত কিটটো অলপ মডিফাই কৰিব লাগিব অলপ মানে ঠিক কৰিব লাগিব কালি সাৰ্ভিসিং হৈছে বাইকখনত সো গাইছে দু কিটটো অটোলগৰ তো ৰেপ কৰা আছে আৰু প্লাস এইটো অলপমান ফুটা এটা হৈ গৈছে কেমেৰাত দেখিব পাৰেনে নাই এইটো ফুটাটো এইটো মই মুছাৰি লগাই দিছো মানে মস্কিটো নেট লগাই দিছো এইখনত আমি কালাৰ কৰিলো বেলেগখন মানে মস্কিটো নেট আৰু এইটো পুৰা ধুনীয়া লাগি আছে এতিয়া টিপছ লাগি আছে এইটো সাইডে অলপ পাতলা পাতলা হৈ গৈছে এইটোকে মানে এইটো অলপ পাতলা সো ইয়াৰ কাৰণে আৰু এখন মই বনাই পেলাই লগাই আছো ইয়াত so let's see so guys side CVB to লগাই হৈ গল এইটো হৈ গল আৰু এইটো হৈ গল এটা অলপ শুকাব দিম ৰ'দত তাৰ পিছত ধুনীয়াকৈ ফিট কৰিম আমি ফাইনালি কিটখিনি লগাম এতিয়া বাইকত সব দুটা পাৰি হৈ গৈছে so let's do it so guys এইটো সাইডে ডুৱেল সাইডে টেপ লগাব লাগিব টেপ লগাই এই কিটটো লগাব লাগিব তেতিয়া ধুনীয়াকৈ ফিট হ'ব প্লাস এইটো সাইডে নটটো খুলিব লাগিব আৰু এইটো ফুল টাইপৰ কিট কাৰণে এইটো আৰু এইটো নটটো খুলিব লাগিব খুলি পেলাই ইয়াত ডুৱেল সাইডে টেপ লগাই আৰু এই হেণ্ডেলৰ গেপিংটো চাব লাগিব এই নটটো চাব লাগিব যাতে এইটো ইয়াত নালাগে মোৰ আগতে লাগি গৈছিলে ফাইনালি ইয়াত টেপ লগাই আমাৰ ধুনীয়াকৈ হৈ গ'ল দুই সাইডে টেপ লগাই হৈ গ'ল এইটো সাইডেও হৈ গ'ল আৰু এইটো সাইডেও হৈ গ'ল টিপ টপ পাপা আমাৰ জয় শৰ্মাই আমাক হেল্প কৰি আছে ফাইনালি দুই সাইডে কিট লগাই হৈ গ'ল টিপ টপ লাগিছে এতিয়া এই কিটটো লগাওঁতে খালি নটটো চাব লাগে নটটো যাতে ইয়াত নালাগে আৰু সেম প্ৰচিডিউৰ এইটো সাইডেও এপ্লাই কৰিব লাগে যাতে এইটো ইয়াত নালাগে ये सब क्या देखना पड़ रहा है अच्छा है मैं अंधा हूँ तो गाइस ভিডিওটো মানে আসলে যদি ভিডিওটো ভাল লাগিলে লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব আৰু কিটটো লগাই হৈ গ'ল বাইকিং লুকটো চেক কৰিব পাৰে এবাৰ এক্সস্টৰ নটটো শুনাই দিব নেকি লেটস ডু ইট বিবি কিলাৰ লাগি থকা নাই গিৰত নাই So, bye bye. Stay blessed. Ride hard.